কোভিডৰ দ্রুত সংক্রমণৰ মাজতে সরকারে শিথিল কৰিব বিচাৰিছে এছঅপি এক ফেব্ৰুৱাৰীৰ পৰা খুলিব শিক্ষানুষ্ঠান শিথিল হ'ব হাইন্ধ আইন প্ৰতিদিনে কোভিডত নতুনকৈ আক্ৰান্ত হৈছে হাজাৰ হাজাৰ লোক সরকারি কাৰ্যালয় শিক্ষানুষ্ঠানকে ধৰি ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠানত আক্ৰান্ত হৈছে বিভিন্নজন শিক্ষানুষ্ঠানসমূহত কোভিডৰ দ্রুত সংক্রমণৰ বাবে বাতিল কৰিবলগীয়া হৈছে পাঠদান স্থগিত ৰাখিবলগীয়া হৈছে পৰীক্ষা আৰু তাৰ মাজতে মুখ্যমন্ত্ৰীৰ ঘোষণা এক ফেব্ৰুৱাৰীৰ পৰা শিথিল হ'ব কোভিডৰ বাধা নিষেধ হ্ৰাস হ'ব নৈক্য সান্ধ্যায়নৰ সময়সীমা এক তাৰিখৰ পৰা আমি কাৰ্ফিউটো আকৌ এঘাৰ বজালৈকে লৈ যাম এই ভেৰিয়েণ্টটো লৈ পেলাই আমি বহুত মানুহক ৰেষ্ট্ৰিকশ্যন দিব খোজা নাই যাতে মানুহৰ কষ্ট নহয় আৰু যদি কিবা নতুন ভেৰিয়েণ্ট আহে ডেল্টা ধৰণৰ তেতিয়া বেলেগ কথা আৰু স্কুল কলেজো আমি লাহে লাহে খুলি গৈ থাকিম য'ত বেছি কোভিড হয় লোকেল কণ্টেইনমেণ্ট জ'ন কৰিব সাতদিন পিছত খুলি দিব ইপিনে শেহতীয়া কোভিড পৰিস্থিতিক লৈ জি এম চি এইচৰ অধীক্ষক ডাক্তৰ অভিজিৎ শৰ্মাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য কোভিডক এতিয়াও সাধাৰণ ৰোগ হিচাপে ধৰিব পৰা হোৱা নাই কোভিডত আক্রান্ত হৈ জি এম চি এইচত চিকিৎসাধীন 257 জন লোক আই চি ইউত চিকিৎসাধীন 28 জন আমি এতিয়া সাধারণ রোগ বুলিতো চিনাক্ত কৰাটো ভুল হ'ব কিন্তু লাহে লাহে ডব্লিউ এইচ ও যেনেকে কৈছে বা বেলেগ বিদেশৰ যেনেকে স্পেইন ইউকে স্কটলেণ্ড ইউ এছ তেখেতসকলৰ গভৰ্ণমেণ্টে অলৰেডি এইটো ইনফ্লুয়েঞ্জা লাইক চিম্পটমছ বুলি দেখাই পেলাই কৰাই ডাইৰেকশ্যন দিছে আই বিলিভ উই এম যদি চিম্পটমছবোৰ মাইল্ড টু মডৰেট থাকে গভৰ্ণমেণ্ট অফ আছাম এণ্ড গভৰ্ণমেণ্ট অফ ইণ্ডিয়াও সেইটো লাইনতে ভাবিব ফেব্ৰুৱাৰীৰ পৰা কোভিডৰ ক্ষেত্ৰত থকা পূৰ্বৰ বাধা নিষেধ শিথিল কৰিব বিচাৰিছে ৰাজ্য চৰকাৰে অৱশ্যে কোভিডৰ সংক্ৰমণৰ তুলনাত পূৰ্বতকৈ হ্ৰাস হৈছে মৃত্যু হোৱা ৰোগীৰ সংখ্যা যোৱা 24 ঘণ্টাত কোভিডত নতুনকৈ আক্ৰান্ত হৈছে 2277 গৰাকী লোক মৃত্যু হৈছে 13 গৰাকীৰ যদিও 1 ফেব্ৰুৱাৰীৰ পৰা মুখ্যমন্ত্ৰীয়ে কোভিডৰ নীতি নিৰ্দেশনাত শিথিলতা অনাৰ কথা প্ৰকাশ কৰিছে তথাপিও শেহতীয়া পৰিসংখ্যালৈ চাই সম্পূৰ্ণ শংকামুক্ত হ'ব পৰা নাই ৰাজ্যৰ জনসাধাৰণ কেমেৰা পাৰ্চন ভূপেন ৰাজবংশীৰ সৈতে ঋষি ৰাজবৰুৱাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।